সেই মানুহবোৰক চিনি পাওঁ। মই চিনি পাওঁ তেওঁলোকক। মই চিনি পাওঁ আমাৰ আত্মাবোৰক। শোকৰ শীতকালি মই তেওঁলোকক দেখিছিলোঁ। তেওঁলোকে কেঁচা পাত বুটলি ফুৰিছিল আৰু কান্দিছিল। মই চিনি পাওঁ তেওঁলোকৰ আত্মাবোৰক। শোকৰ শীতকালি মই দেখিছিলোঁ ঘোলা দুচকু আৰু তেজাল ৰাতিবোৰ। মই দেখিছিলোঁ চাবুকৰ কোবত কোঙা হোৱা শৰীৰ আৰু হৃদয়বোৰ। মই দেখিছিলোঁ নিষ্ঠুৰতাৰ দাৱানলত জ্বলি যোৱা ঘৰ আৰু নাৰীবোৰ। মই দেখিছিলোঁ হৃদয়হীন পশুত্ব আৰু গাহৰিৰ গঁড়াল। সেই শোকৰ শীতকালি, সেই গৰমৰ ৰাতি মই দেখিছিলোঁ মাদৰৰ চেউত সাৰ পাই উঠা ক'লা শৰীৰবোৰ। মোৰ আপোন মানুহবোৰ সেই অন্ধকাৰ ৰাতি শাৰী পাতি গুচি গৈছিল শুকান মাটিত বিয়পি পৰা কেঁচা তেজবোৰ গছকি। মই চিনি পাওঁ তেওঁলোকক, তেওঁলোকৰ মহত্ব আৰু উদাৰতা, তেওঁলোকৰ উদ্দামতা আৰু বিশালতা। মই চিনি পাওঁ তেওঁলোকক, সেউজীয়া গছ আৰু পাতবোৰেই যিসকলৰ জীৱন, শতিকাজোৰা উচুপনি আৰু কন্দনেই যিসকলৰ জীৱন। বাৰিষাৰ ৰ'দ আৰু ৰ'দৰ দিনৰ বৰষুণ হৈ তেওঁলোক মোৰ সোঁৱৰণিৰ একো একোজোপা শিৰিষ গছ।